নমস্কাৰ সকলোকে আপোনালোকৰ ভালনে মই আজি খাবলৈ এটা খুব সোৱাদ লগা ৰেচিপি বনাইছিলোঁ আপোনালোকক শ্বেয়াৰ কৰিলোঁ ফুল আৰু জিকা পুৰি পেলাই বনালোঁ এটা জিকা এটা ফুল এইদৰে পুৰি লৈছোঁ আৰু লগতে বিলাহী এটা পুৰি লৈছোঁ ভালদৰে পুৰি ল'ব লাগিব এনেকৈ এতিয়া মই অলপ ঠাণ্ডা হ'বলৈ দিছোঁ ঠাণ্ডা হোৱাৰ পিছত বাকলিটো অকমান চাফা কৰি ল'ম এতিয়া মই মাছ ফ্ৰাই কৰিম খুব সোনকালে ৰেডি হৈ যায় খাবলৈ বহুত ভাল বনাই খাই চাব আপোনালোকে এয়া তেলত জিৰা অলপমান দিছোঁ পিঁয়াজ দিলোঁ ব্ৰাউন কালাৰ কৰি পিঁয়াজখিনি ভাজি ল'ম এয়া জিকা ফুল বিলাহী মিক্সিত গ্ৰাইণ্ড কৰি ল'ম লগতে মই অকণমান ভোট জলকীয়া দিছোঁ এয়া পিচি লোৱা জিকা আৰু ফুলখিনি একেলগে দি দিছোঁ কেৰাহীত এয়া নিমখ হালধি দিলোঁ জিৰা 1 চামুচ দিছোঁ বেছি মছলা দিব নালাগে খুব সোৱাদ হয় খাবলৈ এনেও ৰেডি হৈ গ'ল মাছৰ তৰকাৰী জিকা আৰু ফুলেৰে বনালোঁ খুব টেষ্টি ৰেচিপি হয় এয়া নৰসিংহৰ পাত কেইটামান এনেকৈ দিছোঁ গোন্ধটো ভাল ওলাব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ আহিছোঁ নমস্কাৰ